Friends, welcome back to my YouTube channel. So, today we are in Palashbari. That is Rakshali. As already, Bardinman Bar Hoye Gol. Kino khomay kwan sile kwan ei zwanai. Who boshom road goye so keno kala kai. Aji tarre pori bhi ekto kote kine dekho mai video to. Apal kai hekhala kai sabo jodi bhala kai lagai tarre pori boshe ar kobo video to. Subscribe kori mok motivate kobo. Jane bolo aji video to arambo koru. So, friends, ami Palashbari Rakshali Agbori so Mirza follow pora. Actually, ei rakhonor entry point. সকলো ফালে কৰা হৈছে থাৰাপৰ ফালে কৰা হৈছে বিজনগৰ ফালে কৰা হৈছে আৰু মিৰ্জা ফালে পৰা কৰা হৈছে সো আমি মিৰ্জা ফালে পৰা সোমাই গৈ আছো আৰু এন্টিমেন চাও কি সুন্দৰ আৰু এই লাইটিং এফেক্টবোৰৰ কাৰণে কি সুন্দৰ লগা হৈছে ৰাস্তাবোৰ আপোনালোকে চাও কি সুন্দৰ কৈ সজাইছে আৰু অলপাগত কৈ আমি পার্কিংৰ ব্যৱস্থা আছেনে চাব লাগিব আৰু আমি আগৈ গৈ আছো আৰু এই গেটখন অলপ আল্টিমেট লাগিছে কি সুন্দৰ চাওক So friends, finally, I have a parking place. Our parking place is on downward south. I have a car parking. I have a car parking. আৰু এটো হৈছে ৰাখৰ এন্ট্ৰি পইণ্ট গুহা কৃতিৰ আৰু গুহাৰ ভিতৰত আমি যাব লাগিব মেইন ৰাখৰ মণ্ডপলৈকে তেতে পলক ভিতৰত একমাই যাও আমি ফ্ৰেন্ডছ গুহাৰ ভিতৰত গৈ আছো নাজানো কি উলাব গৈ ভিতৰত গৈ তেতে পলক আগবাৰো ফাইনালি উলাই আহিলো গুহাৰ ভিতৰৰ পৰা আৰু চাওক ইয়াতো এটা সুন্দৰ কৈ সদায় থুলা হৈছে এন্ট্ৰি পইণ্ট আৰু আগলৈকে গৈ আছো আমি কিমান ভিৰ চাওক অসংখ্য মানুহ আহিছে এই ৰাখন চাবলৈকে আৰু বহুত পপুলাৰো এই ৰাখন বহুত বছৰৰ পৰা চলি আহিছে আৰু এতিয়া মই দেখাবলৈ গৈ আছো ইয়াৰ মূৰ্তিবোৰ এফালৰ পৰা মই দেখুৱাই যাম আপোনালোকে উপভোগ কৰক পলাশবাৰী ৰাখ So friends, এফালৰ পৰা মূৰ্তিবোৰ দেখুৱাই গৈ আছো আৰু এই মূৰ্তিবোৰ আৰত থকা কাহিনীবোৰ আপোনালোকৰ প্ৰায় জানেই সো মই বিশেষ একো আৰু বহলাই কবলৈ নাযাও এফালৰ পৰা মই দেখুৱাই গৈ আছো এই সুন্দৰ সুন্দৰ মূৰ্তিবোৰ আপোনালোকে জাস্ট উপভোগ কৰক আৰু কমেন্ট কৰিব কেনেকুৱা লাগিল
আর ফ্রেন্ডস ইফালে এখন আছে মঞ্চ যত চলি আছে সাংস্কৃতিক অনুষ্ঠান সো আমি অল্প টাইম ইয়াতে উপভোগ করি আর আপনার দেখাই আছো সব কি চলি আছে ইয়াতে আর এফালে মোর বন্ধু পার্ট হয় ট্রাই করে আছে এয়ার গান আর এফালে আছে মিনা মজারখন কি কি আছে মানে দেখাই আছো আপনার আর ইয়াতো অসংখ্য ভিড় আর অসংখ্য ভিড়ের মাজত মই করে গেছো ভিডিও অবয়স রাখছোয়া হল আর আমি ওলালো রাখর পড়া জাস্ট আহি পেলো পলাশবাড়ি ৰাস চাই আমি অলমোষ্ট ওলাইছিলোঁ 9টামান বজাত ৰাতি আৰু আহি পেলো 1টামান বজাত খুবেই ভাল লাগিল কিয়নো বহুত বছৰ মূৰত গৈছোঁ পলাশবাড়ি ৰাসখন চাবলৈ তাতে ৰাসৰ লগতে আনন্দবেলা বহিছিল লগতে সাংস্কৃতিক সন্ধিয়াও আছিল অলপ সাংস্কৃতিক সন্ধিয়া আমি তাতে উপভোগ কৰিলোঁ আৰু লগতে গোটেই মাৰ্কেটখন ঘূৰিলোঁ ট্ৰেড ফেয়াৰ চলিছিল তাতেও গ'লোঁ খালোঁ ফুৰিলোঁ আৰু জাষ্ট আহি পালোঁ আৰু আপোনালোকৰ গোটেইখিনি মেলাৰ পৰিৱেশটো দেখুৱালোঁ আপোনালোকক ৰাসৰ পৰিৱেশটো দেখুৱালোঁ কেনেকুৱা লাগিল কমেণ্টবোৰলৈ নাপাহৰিব যদি ভাল লাগিল লাগে এটা কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু মোক মটিভেট কৰিব যাতে আজিলৈ মানে ধন্যবাদ